কামটো উন্নতি লাগে আৰু আমি উন্নতিৰ ওপৰত ডিপেন্ড কৰোঁ আমাক নিজা উপযোগে একো নালাগে কামটো উন্নতি হ'লে আমাৰ উন্নতি সেইকাৰণে ওলাই আছোঁ ভৰ্তি বুলি হয় আমি আমাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে ওলাই আহিছোঁ আৰু আমাৰ চহৰখনৰ উন্নতিৰ কাৰণে আমি এজন প্ৰাৰ্থী নিৰ্বাচন কৰোঁ সেয়েহে আজি ভোট দিবৰ কাৰণে ওলাই আহিছোঁ মানে আমি নগৰ কমিটিৰ উন্নয়নৰ কাৰণে মানে ভোট দিবলৈ ওলাই আহিছোঁ গণতান্ত্ৰিক ভোটাধিকাৰ হিচাপে উন্নতি বিচাৰোঁ আমি সেইকাৰণে ওলাই আহিছোঁ ভোট দিবলৈ ওলাইছোঁ আমি যোগ্য প্ৰাৰ্থী বিচাৰি পাইছোঁ সেইকাৰণে ওলাইছোঁ আৰু ভোটাধিকাৰ দিয়াটো ভোট দিয়াটো আমাৰ ভোটাধিকাৰ নাগৰিকৰ এটা কৰ্তব্য সেইকাৰণে আহিছোঁ।